Hello guys, মই আজি আপোনালোকক ইন্ডিয়ান আৰ্ট এণ্ড কালচাৰ ডিসকাস কৰিম কেনেকৈ ইন্ডিয়ান আৰ্ট এণ্ড কালচাৰে আপোনালোকক হিষ্ট্ৰী পাৰ্টৰ সিলেবাসটো কভাৰ কৰিব সেয়াও মই আপোনালোকক ডিটেইলত কম হিষ্ট্ৰী পাৰ্টত বহুত কেইটা ব্ৰাঞ্চ থাকে যেনেকৈ ইকোনমিক পাৰ্ট থাকিব পাৰে পলিটিক্যাল পাৰ্ট থাকিব পাৰে সোশ্যাল পাৰ্ট থাকিব পাৰে এক্সাম্পল হিচাপে মই ক'ব বিচাৰিছো এনচিয়েন্ট হিষ্ট্ৰী যদি হাৰাপ্পান সিভিলাইজেশ্যন যদি চাই হাৰাপ্পান সিভিলাইজেশ্যনৰ কেনেকৈ পলিটিক্যাল সিস্টেমটো আছিল ইকোনমিক সিস্টেমটো কেনেকুৱা আছিল আৰ্ট এণ্ড কালচাৰ কেনেকুৱা আছিল এই গোটেইখিনি পাৰ্ট হিষ্ট্ৰীত পৰিব সো আজিৰ পাৰ্টটোত মই সেই হিষ্ট্ৰীৰ পাৰ্টটো ডিসকাস কৰিম হেতু হ'ব ইন্ডিয়ান আৰ্ট এণ্ড কালচাৰ মানে হিষ্ট্ৰী পাৰ্টৰ সেইখিনি পাৰ্ট ডিসকাস কৰিম যোনবোৰ আৰ্ট এণ্ড কালচাৰ ইণ্ডিয়াত হৈছিল সো আহো টপিকলৈ প্ৰথমতে আপোনাক মই কিছুমান কথা ক'ব বিচাৰিছো হেতু হৈছে যিকোনো টপিকলৈ যোৱাৰ আগতে কিছুমান কনসেপ্ট আমি ক্লিয়াৰ কৰি লোৱাটো উচিত যেহেতুকে সেই কনসেপ্টবোৰ ক্লিয়াৰ কৰাৰ পিছত পৰৱৰ্তী ক্লাसेছবোৰত আমাক যথেষ্ট হেল্প হোৱাৰ চান্স থাকে সো সেইকাৰণে মই কিছুমান কনসেপ্ট আপোনালোকক ক'ব বিচাৰিছো প্ৰথমটো হৈছে হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন আৰ্কিটেকচাৰ এণ্ড স্কাল্পচাৰ্ছ ঠিক আছে এইখিনি পিকচাৰ আপুনি যদি ভালকে যদি মাইন্ড কৰে এটা কথা নিশ্চয়কৈ ধৰিব পাৰিব যে কেনেকৈ আৰ্কিটেকচাৰ এণ্ড স্কাল্পচাৰ্ছ ডিফাৰেন্স আছে সো দ্য ৱৰ্ড architecture is derived from the Latin word tecton which means builder ঠিক আছে আৰু সেই পিকচাৰবোৰ আপোনালোকে চাও কেনেকৈ ইয়াতে পিকচাৰবোৰ এটা একুৰেট মেজাৰমেন্টৰ কথা আছে বাট ইঞ্জিনিয়াৰিং জড়িত হৈ আছে কিন্তু আপুনি স্কাল্পচাৰ যদি চাই ইয়াত বিশেষ তেনেকুৱা একুৰেট মেজাৰমেন্টৰ কনসেপ্ট ইয়াত জড়িত হৈ থকা নাই সো অন দ্য আদাৰ হ্যান্ড স্কাল্পচাৰ্ছ ইজ derived from the proto-indo-european root kel আৰু যেটো মিনিং হৈছে to bend okay so sculptures are small works of art either handmade or with tools আৰু sculptures are not related to engineering or accurate measurements আপোনালোকে নিজে চাও ইয়াত কোনো ধৰণৰ ইঞ্জিনিয়াৰিং কনসেপ্ট থাকা নাই accurate measurementৰ কনসেপ্ট নাই ইয়াত ঠিক আছে সো হেতু এটা বেসিক ডিফাৰেন্স আৰ্কিটেকচাৰ এণ্ড স্কাল্পচাৰ্ছ এটা মই আপোনালোকক এটা টেবুলৰ থ্ৰুদি ডিফাৰেন্স কি আছে আৰ্কিটেকচাৰ এণ্ড স্কাল্পচাৰ হেতু ডিসকাস কৰিব বিচাৰিছো এটা চাব এই জিনকেটা পইণ্ট মই দিছো সেইখিনি আপোনাৰ মেইনছৰ হিষ্ট্ৰী পাৰ্টতে হওক বা আৰ্ট এণ্ড কালচাৰ পাৰ্টতে হওক সেইখিনি কভাৰ কৰিব কেনেকৈ এনেকৈ আহিব পাৰে 4 মাৰ্কছৰ কাৰণে ডিসকাস বেসিক ডিফাৰেন্স বিটুইন আৰ্কিটেকচাৰ এণ্ড স্কাল্পচাৰ সো চাৰিটা পইণ্ট যদি আপুনি মনত ৰাখে ইজি ৱেত মনত ৰাখিব পাৰিব সেইকেইটা হ'ব এই পইণ্ট কেইটা যিখিনি দিছো সেইখিনি মেইনলি ফোকাস কৰিব ফাৰ্ষ্ট স্কোপ এণ্ড সাইজ ঠিক আছে ইয়াতে মই অলৰেডি কৈছো যে ইঞ্জিনিয়াৰিং কনসেপ্টবোৰ থাকে বুলি ইয়াৰ ডিজাইনটো বিগ হ'ব কনষ্ট্ৰাকশ্যনৰ বিল্ডিংবোৰ হাই হ'ব সেইখন হ'ল বুৰ্জ খলিফা হয়নে সো সেই ডিফাৰেন্স এটা দ্য ডিজাইন এণ্ড কনষ্ট্ৰাকশ্যন অফ বিল্ডিং বুলি আপুনিও যদি মেইনছৰ যদি লিখিও দিয়ে তেতিয়া আপুনি মাৰ্কছ অন দ্য আদাৰ হেণ্ড স্কাল্পচাৰ্ছটো কেনেকৈ ডিফাৰেন্স আহে সো ৰিলেটিভলি স্মল 3-dimensional works of art আপোনালোকে দেখিছে ইয়াত তেনেকুৱা বিগ বিল্ডিং নহয় আৰু সেকেন্ড যদি পইণ্টটো যদি কোৱা যায় কি মেটেৰিয়েল ইউজ কৰে ইন কেছ অফ আৰ্কিটেকচাৰ ইউজেছ আ মিক্সচাৰ অফ ভেৰিয়াছ টাইপছ অফ মেটেৰিয়েলছ লাইক ষ্টন ইউজ কৰিব পাৰে উড ইউজ কৰিব পাৰে গ্লাছ ইউজ কৰিব পাৰে মেটেল ইউজ কৰিব পাৰে চেণ্ট ইউজ কৰিব পাৰে এটা পাৰ্টিকুলাৰ মেটেৰিয়েল ইউজ কৰি আমাৰ বিল্ডিংছবোৰ বনোৱা নহয় হয়নে ইয়াতে ভিন্ন বস্তু ইউজ কৰি বনোৱা হৈছে কিন্তু আপুনি যদি এফালে চাই স্কাল্পচাৰত আইদাৰ হেতু সিঙ্গল টাইপ অফ মেটেৰিয়েল হ'ব পাৰে উড হ'ব পাৰে চেনৰ পৰা যদি বনাই চেনৰ ট্ৰে হ'ব ষ্টনৰ পৰা যদি বনাই ষ্টনেদি হ'ব যদি মেটেলিটি বনাই মেটেলিটি হ'ব যিকোনো এটা পাৰ্টিকুলাৰ এটা সিঙ্গল টাইপ অফ মেটেৰিয়েলটি ইউজ কৰা যায় আৰু প্ৰিন্সিপল যদি কোৱা যায় কোনটো বস্তু ইনক্লুড থাকে ইয়াতে ইনভলভছ ষ্টাডি অফ ইঞ্জিনিয়াৰিং মেথামেটিক্স কোড আৰ্কিটেকচাৰত আৰু ইট ৰিকুৱাৰ্ছ ডিটেইলড এণ্ড একুৰেট মেজাৰমেণ্ট কোড আৰ্কিটেকচাৰত অন দ্য আদাৰ হেণ্ড ইন স্কাল্পচাৰ it involves creativity and imagination and may not depend as heavily on accurate measurement a sculpture so example hisabe moi disu Taj Mahal and Burj Khalifa and Nataraj image dancing girls etc এই যদি চাইটা পইণ্ট আপোনালোকে মেইনছত যদি লিখি পইণ্টটো হাইলাইট কৰি দিয়ে দেন আপুনি 4 মাৰ্কছে ফুললি পাব ঠিক আছে কিন্তু পইণ্ট ওয়াইজ এনেকৈ লিখিব এতিয়া আহো ইণ্ডিয়ান আৰ্কিটেকচাৰ আৰু ইয়াতে মই কেইটামান পইণ্ট আপোনালোকক কম কেনেকৈ হেতু হিষ্ট্ৰী পাৰ্টটো কভাৰ কৰিব ইণ্ডিয়ান আৰ্কিটেকচাৰ ইজ আ হিষ্টৰী অফ ইভলিউশ্যন হেতু এদিনত বিল্ডিং হোৱা আমাৰ বিল্ডিংছবোৰৰ কথা নহয় কাৰণ যদি আপুনি এনচিয়েন্ট হিষ্ট্ৰীৰ পৰা যদি চাই দেন তেতিয়াৰ পৰা যিখিনি ডাইনেষ্টি বা কিংডমছ ৰুল কৰি আপ টু ব্ৰিটিছ ৰুললৈকে হৈছিলে এই গোটেইখিনি যেতিয়া কনচিডাৰ কৰা হ'ব আৰ্কিটেকচাৰত ইনক্লুড কৰিম সো সিন্স ইণ্ডাছ ভেলী চিভিলাইজেশ্যন টু ব্ৰিটিছ ৰুল যিখিনি আমাৰ আৰ্ট এণ্ড কালচাৰ সোমাইছে বা আৰ্কিটেকচাৰ সোমাইছে সেইটো ইয়াত ডিসকাস কৰা হ'ব আৰু এটা হিষ্ট্ৰী পইণ্টৰ পৰা আপোনাক মই জনাই থওঁ কেনেকৈ আপোনাক
হিষ্ট্ৰী পাৰ্টটো কভাৰ কৰিব যেতিয়া আপুনি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কথা আহিব সো ইয়াত আহিব পৰা কোৱেশ্চনছবোৰ মাইণ্ড কৰিব লাগিব ঠিক আছে মই কেইটামান আজি জাষ্ট কেইটামান এক্সাম্পলহে দিছোঁ হিষ্ট্ৰী পাৰ্টত সেইটো আমি ডিটেইলছত ডিছকাছ কৰিবই লাগিব বা কৰিম সো আজি কেইটামান পইণ্ট মই ইয়াৰ পৰা কুৱেশ্যন কেনেকৈ আহিব পাৰে ৰিয়েলি এইটো মিন নহয় যে মই যে ইয়াত মিছন APSC নামটো দিছোঁ যে অকল APSC কাৰণেহে সেইখিনি মেটেৰিয়েল ইউজফুল হয় আদাৰ যিকোনো কম্পিটিটিভ এক্সাম সেইবোৰ আজিকালি যিকোনো কম্পিটিটিভ এক্সামতে আৰ্ট এণ্ড কালচাৰ ইনক্লুড থাকে বা হিষ্ট্ৰীটো পাৰ্ট থাকে চ' গতিকে সকলো কম্পিটিটিভ এক্সপায়াৰণে এই আমাৰ নোটছটো বা ক্লাছটো বা ডিছকাশ্যনটো শুনিব পাৰে বা ফলো কৰিব পাৰে ঠিক আছে চ' ইয়াত দ্য হাইলি বা মোষ্টলি একচেপ্টেড পিৰিয়ড অফ IBC means Indus Valley Civilization যদি কোৱা যায় that is 2500 to 1750 BC আৰু যদি এটা কোৱেশ্চন যদি আহিব পাৰে who was the first term the Indus Valley Civilization then answer will be John Marshall okay fine so one mark আপুনি পাই গ'ল আমাৰ civilization-বোৰ জিঅ'লজিকেল এৰা হিচাপে বনোৱা যায় হেতু হিচাপে যদি Indus Valley কোনটো এজত পৰে so that is belongs to bronze age এনেকুৱা ধৰণৰ বহু কনসেপ্ট বা বহু কোৱেশ্চনছ আহিব পাৰে ইণ্ডাছ ভেলীৰ পৰা মই জাষ্ট এটা দুটাহে আজি আপোনালোকক পইণ্ট আউট কৰি দিছোঁ চ' এনেকুৱাকৈ আৰ্টটো ডেভেলপ কৰিব লাগিব যে কোনটো এংগলৰ পৰা কোৱেশ্চনছবোৰ আহিব পাৰে চ' আৰু ইয়াতে মই দুটা মেপ আপোনালোকক দেখুৱাইছোঁ এইটো আছিল ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ টাইমৰ মেপ এইটো হ'ল ব্ৰিটিছ ৰুলৰ টাইমৰ ইণ্ডিয়াৰ মেপ চ' ডিফাৰেঞ্চটো আপোনালোকে পিকচাৰ দুটাৰ পৰা চাই ল'ব কেনেকৈ এটা ডিফাৰেঞ্চ আছে নৰ্মেল কথা এটা কৈ দিছোঁ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনত আমাৰ অসম আহা নাছিল ঠিক আছে পিকচাৰত নাই কিন্তু ব্ৰিটিছ ৰুলত আহিছে চ' সেইকাৰণে যদি আপোনালোকে এনি পলিটিকেলি যদি এৱেৰ হয় RSS যে আমাক অসমক সাধাৰণতে তেখেতসকলৰ আইডিঅ'লজিৰ ভিতৰত নপৰে বুলি যে সেইকাৰণেই তেখেতসকলে বিলিভ কৰে ঠিক আছে এতিয়া আহোঁ ক্লাছিফিকেশ্যন অফ ইণ্ডিয়ান আৰ্কিটেকচাৰ এতিয়া আহোঁ ক্লাছিফিকেশ্যন অফ ইণ্ডিয়ান আৰ্কিটেকচাৰ আপুনি হিষ্ট্ৰীৰ যেনেকৈ এনচিয়েণ্ট হিষ্ট্ৰী মেডিয়েভেল হিষ্ট্ৰী মডাৰ্ণ হিষ্ট্ৰী ভাগ কৰি আমি পঢ়োঁ ইয়াতো ঠিক তেনেকৈ আমি পঢ়িব লাগিব যে এনচিয়েণ্ট হিষ্ট্ৰীৰ কোনবোৰ আৰ্কিটেকচাৰ আছে ছেম মেডিয়েভেলত কোনবোৰ পৰিব দে মডাৰ্ণ কোনবোৰ পৰিব ঠিক আছে এনেকৈ আমি ডিছকাছ কৰিব লাগিব চ' ফাৰ্ষ্ট আহোঁ এনচিয়েণ্ট ইণ্ডিয়াৰ আকৌ ভাগখিনি ভাগে ভাগে আমি কৰিব লাগিব মই এই পিক্টৰিয়েলবোৰ যে দি আছোঁ এটা হেল্পফুল আপোনালোকক কি হ'ব ভিজুৱেলাইজ কৰিব পাৰিব আৰু ডিফাৰেঞ্চিয়েটবোৰ কৰিব পাৰিব চ' যেতিয়া বস্তুবোৰ সেইটো পিৰিয়ডৰ সেইখিনি এটা কেৰেক্টাৰিষ্টিক্স আছিল বুলি আপোনালোকে ভিজুৱেলাইজ কৰিব বা সেই কনচেপচুৱেলাইজ কৰিব পাৰিব তেতিয়াই আপোনালোকৰ বস্তুবোৰ লাহে লাহে চিম্পল ৱেট মাইণ্ডত সোমাবলৈ ষ্টাৰ্ট কৰি দিব আদাৰৱাইজ এনেকুৱা লাগে যেন ক'ৰ পাষ্টৰ কথা কৈ আছোঁ কোনটো ডাইনেষ্টি কি কথা কি স্ক্ৰিপচাৰ্ছ সেইবোৰ মানে জেনেৰেলি ইনিচিয়েল প্ৰিপাৰেশ্যনৰ টাইমত আমাক মাইণ্ডত ষ্ট্ৰাইক কৰে চ' পৰাপক্ষত সেইবোৰ এভইড কৰিব ট্ৰাই কৰোঁ কিন্তু আজিৰ নিচিনাকৈ যদি আপোনালোকে পিকচাৰ ৱাইজ যদি বস্তুবোৰ মনত ৰাখিব ট্ৰাই কৰে আপোনাৰ মনত ৰখাৰ যথেষ্ট হেল্পফুল হয় ছাপ'জ লাহে লাহেকৈ আমাৰ কেনেকৈ আৰ্টবোৰ ইভলিউশ্যন হৈ আহিছে ধৰিব পাৰিছে পিকচাৰবোৰত হয়নে ফাৰ্ষ্ট হাৰাপ্পান আৰ্টত কি আছিল সেইটোতো পিছত আমি ভালকৈ ডিছকাছ কৰিমেই দেন মৰিয়ান আহিলে মৰিয়ানত কিছুমান ইম্প্ৰুভমেণ্ট আহিছে হয়নে পষ্ট মৰিয়ানত আৰু অলপ ইম্প্ৰুভমেণ্ট আহিছে চ' গুপ্তা এইজ আমিতো গুপ্তা এইজক হিষ্ট্ৰীত কি বুলি কওঁ গম পাওঁ গল্ডেন এইজ নিশ্চয় ন চ' কিবোৰ কাৰণত আমাৰ গুপ্তা এজক গল্ডেন এজ বুলি কোৱা যায় সেইবোৰ আমি ডিছকাছ কৰিম হিষ্ট্ৰী পাৰ্টত আমি বা মই যদি নকৰোঁ আপোনালোকে সেইটো ভেৰিফাই কৰিব লাগিব এতিয়া আহোঁ মেডিয়েভেল ইণ্ডিয়া তাতে দুটা এৰিয়াত এতিয়া এই শ্লাইডটোত আহোঁ মই হাৰাপ্পান আৰ্ট এণ্ড আৰ্কিটেকচাৰ যদিও এই শ্লাইডটোত মই গোটেই হাৰাপ্পান আৰ্ট এণ্ড কালচাৰ বা আৰ্কিটেকচাৰটো ডিছকাছ নকৰোঁ তথাপিও ইম্পৰ্টেণ্ট কিছুমান চাইটছ আৰু ইয়াৰ পৰা আহিব পৰা কিছুমান কুৱেশ্যনছ আপোনালোকক এতিয়া অৱগত কৰাব বিচাৰিছোঁ ফাৰ্ষ্ট যদি ইয়াৰ পৰা আহিব পৰা কুৱেশ্যনটো হ'ব যে হাইলি বা মষ্টলি একচেপ্টেড পিৰিয়ডটো কোনটো হ'ব পাৰে মই অলৰেডি আপোনালোকক কৈছোঁ দেট ইজ 2500 to 1750 BC অ'কে আৰু টাৰ্মটো কোনে ইউজ কৰিছিলে জন মাৰ্চেল কোনটো এজত বিলং কৰে ব্ৰঞ্জ এজ চ' এনেকৈ কুৱেশ্যনছবোৰ আহিব পাৰে আৰু দুটা পইণ্ট আপোনালোককো জনাব বিচাৰিছোঁ সেইটো হৈছে টু মেজৰ চাইটছ হাৰাপ্পা আৰু মহেঞ্জোদাৰো অ'কে হুইচ ইজ কনচিডাৰ্ড এজ দ্য আৰ্লিয়েষ্ট এণ্ড ফাইনেষ্ট এক্সাম্পল অফ আৰ্বান চিভিক প্লেনিং IBCৰ কোনকেইটা চাইটছ বা চিটিক আৰ্বান চিভিক প্লেনিং বুলি কোৱা যায়
সেইটো হ'ল হাৰাপ্পা এণ্ড মহেঞ্জোদাৰো চ' কুৱেশ্যনত আপোনালোকক যদি যেতিয়া কুৱেশ্যনত আহিব পাৰে এটাই দিব পাৰে হাৰাপ্পান হ'লেও আহিব মহেঞ্জোদাৰো হ'লেও আহিব কেতিয়াবা আপোনাৰ অপশ্যনৰ ওপৰত অপশ্যন দিয়ে হাৰাপ্পান এণ্ড বেলেগ এটা সাইট এটা দি দিলে তলৰ কোনটো দুটা IBCৰ সাইটস আৰবান সিভিক প্লেনিং আছিল চ' তেতিয়া হাৰাপ্পান এণ্ড মহেঞ্জোদাৰো হ'ব কেতিয়াবা আপোনাৰ এনেকৈ দিব পাৰে অপশ্যনত এটা অপশ্যনত বোলে হাৰাপ্পা আৰু দলবীৰা আছে দেন ৰং আনসাৰ হ'ব কিন্তু তলৰ কোন দুটা বোলে অপশ্যনছ আৰবান সিভিক প্লেনিং আছিল IBCৰ দেন আনসাৰটো হ'ব হাৰাপ্পা মহেঞ্জোদাৰো এনেকুৱা ধৰণৰ ডিফাৰেন্সবোৰ আপোনালোকে নিজে মাইণ্ডত ক্ৰিয়েট কৰিব লাগিব এতিয়া আহো ইম্পৰ্টেণ্ট সাইটস অফ দ্য IBC কোনকেইটা ইম্পৰ্টেণ্ট সাইটস ডিস্কভাৰ হৈছে এতিয়ালৈকে যেতিয়া আপোনালোকৰ IBC সাইটসবোৰ মনত ৰাখিব ট্ৰাই কৰিব তেতিয়া আপোনালোক ডিফাৰেন্সিয়েট কৰক যে পাকিস্তান সাইডত কোনবোৰ আছে আৰু ইণ্ডিয়ান সাইডত কোনবোৰ আছে আৰু কোৱেশ্চনছ যিকোনো ধৰণে আহিব পাৰে যে পাকিস্তান সাইডৰ IBCৰ দুটা নাম কোৱা ঠিক আছে দেন এনেকৈ যদি ডিফাৰেন্সিয়েট কৰি থয় দেন আপোনালোকে ইজিলি ৰিকল কৰিব পাৰিব এক্সামৰ টাইমত ঠিক আছে চ' পাকিস্তান সাইডত কোনবোৰ আছে মই এবাৰ পিকচাৰটো দেখুৱাই ল'ব বিচাৰিছোঁগৈ এইখিনি সাইডটো আপোনাৰ পাকিস্তান সাইড পৰি গ'ল চ' এইখিনি সাইডত কোনখিনি IBCৰ সাইড পৰিছে ঠিক আছে চ' পাকিস্তান সাইডত পৰা সাইডবোৰ হৈছে হাৰাপ্পা আৰু ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে যে হাৰাপ্পা কোনটো সাইডে আছে IBCৰ কোনটো সাইডে ইণ্ডিয়ান পাৰ্ট নে পাকিস্তান পাৰ্ট চ' পাকিস্তান পাৰ্ট আৰু কোনটো ৰিভাৰত আছে ৰিভাৰ ৰভি দুটা কুৱেশ্যন আহি গ'ল ইয়াৰ পৰা ঠিক আছে সেম মহেঞ্জোদাৰো কোনটো সাইডত আছে পাকিস্তান নে ইণ্ডিয়ান সাইড চ' পাকিস্তান সাইড আৰু ইয়াৰ পৰা কি কুৱেশ্যন আহিব পাৰে কোনটো ৰিভাৰ সাইডত ৰিভাৰ ইণ্ডাছ ওকে চ' মেহেগাৰ সেম ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে আৰু ইয়াত পাকিস্তান সাইডৰ পৰা আৰু এটা কুৱেশ্যন আহিব পৰা হাইলি আহিব পৰা কুৱেশ্যনটো হৈছে চাহদাৰো ওকে চাহদাৰোৰ এটা কুৱেশ্যন যদি আপোনালোকক যদি আহিব পাৰে সেইটো হৈছে হুইচ সাইটস অফ IBC ইজ উইদাউট আ চিটাডেল দেন আনসাৰটো কি হ'ব আপোনাৰ চাহদাৰো ওকে চ' এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ অহাৰ স্কপ থাকে আৰু সেইটো মনত ৰাখিব লাগিব আৰু এটা কুৱেশ্যন কি আহিব পাৰে চাহদাৰো কোনটো সাইডে আছে পাকিস্তান সাইড ৱেষ্টাৰ্ণ মোষ্ট সাইড অফ IBC ঠিক আছে ৱেষ্টাৰ্ণ মোষ্ট সাইড অফ IBC বুলি কোৱাৰ লগে লগে কোনটো আহিব শুক্তাগণ্ডৰ ঠিক আছে শুক্তাগণ্ডৰ ইজ দ্য মোষ্ট ৱেষ্টাৰ্ণ মোষ্ট সাইড অফ IBC চ' দুটা কুৱেশ্যন আহি গ'ল আৰু সেইটো ক'ত চিটুৱেট হৈ আছে পাকিস্তান ঠিক আছে নাও কাম টু দ্য ইণ্ডিয়ান সাইড চ' ইণ্ডিয়ান সাইডৰ ফাৰ্ষ্ট যিটো ধলাবীৰা এইটো ক'ত চিটুৱেট হৈ আছে গুজৰাট ওকে আৰু ইয়াৰ পৰা যদি কুৱেশ্যন আহিব পৰা অপশ্যন যদি আছে সেইটো হ'ব দ্য লেটেষ্ট ডিস্কভাৰ্ড চিটি অফ IBC দেন আনসাৰটো কি হ'ব ধলাবীৰা লেটেষ্ট যদি IBCৰ সাইড হিচাপে যদি ডিস্কভাৰ্ড হৈছে দ্যাট ইজ ধলাবীৰা গুজৰাট আৰু ক'ত অৱস্থিত ইণ্ডিয়াৰ ক'ত গুজৰাট ওকে চ' ইন দিছ ৱে ইউ কেন মেক ইউৰ নোটছ নাও মানচেষ্টাৰ অফ IBC কোনটো কোৱা যায় ওকে লথেল ক'ত আছে গুজৰাট চ' সেই বস্তুবোৰ আপোনালোকে মনত ৰাখিব লাগিব ৰাখিগড়িৰ এটা মই ৰিচেণ্ট টাইমৰ এটা নিউজৰ কথা ক'ব বিচাৰিছোঁ ইণ্ডিয়ান আৰু এব্ৰডৰ স্কলাৰে মিলি এখন পেপাৰ পাব্লিছ কৰিছে যোনখন আমাৰ এইটো চেণ্ট্ৰেল এছিয়াৰ আৰিয়ান যিটো থিয়ৰী সেইটোক চেলেঞ্জ কৰাৰ যথেষ্ট স্কপ তেখেতসকলে হাইলাইট কৰিছে চ' সেই নিউজটো যদি আপোনালোকে যদি ক্লিয়াৰ কৰিব বিচাৰে হিন্দুত ভাল আৰ্টিকল ওলাইছিলে ৰিগাৰ্ডিং ৰাখিগঞ্জ কণ্ট্ৰভাৰ্চি চ' সেইটো আপোনালোকে ভিজিট কৰক অ'কে চ' এইটো প্ৰিলিমছত অহাৰ যথেষ্ট স্কপ আছে এইবাৰ আৰু এটা 4th নম্বৰৰ কুৱেশ্যনছ আহিব পৰা কুৱেশ্যনছটো হ'ব পাৰে যে আমাৰ ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেঞ্চৰ পিছত ফাৰ্ষ্ট যদি এক্সকাভেশ্যন যদি কৰা হৈছিলে কোনটো হয় সেইটো দ্যাট ইজ ৰূপাৰ অ'কে আৰু ৰূপাৰ ক'ত আছে ইণ্ডিয়াৰ পাঞ্জাৱত কোনটো ৰিভাৰ চটলেছ অ'কে ইয়াতে 3-4টা কুৱেশ্যনছ ইয়াৰ পৰা আহি গৈছে এণ্ড 5thৰটো সেইটো চাই ল'ব ইয়াত আকৌ 6 নম্বৰৰ পৰা কুৱেশ্যন আহিব পৰাটো হ'ল দ্য একচুৱেল ৰিমেইনছ অফ হৰ্চ বনছ ক'ত পোৱা গৈছে IBC কোনটো ছাইডত পোৱা গৈছে দ্যাট ইজ শুক্তাদাৰ গুজৰাট অ'কে চ' সেই আহিব পৰা কুৱেশ্যনছটো এনেকুৱা হ'ব আৰু আনচাৰটো সেইটো হ'ব ঠিক আছে ইয়াৰ পৰা মানে যদি IBCৰ অভাৰঅল যদি IBCৰ কোনখন ছাইটছৰ পৰা ৰিমেইনছ অফ হৰ্চ বনছ পোৱা গৈছে দেন চুৰকা দা
গুজৰাট 7 নম্বৰ আছে বানাৱালী হাৰিয়ানা ক'ত পোৱা গৈছে হেতু ড্ৰাইড আপ সৰস্বতী ৰিভাৰ আৰু ইষ্টাৰ্ণ সাইড আইভিসি যদি ইষ্টাৰ্ণ সাইডটো একদম ইষ্টাৰ্ণ মোষ্ট সাইডটো যদি কনসিডাৰ কৰা হয় দেন কোনটো হয় উত্তৰ প্ৰদেশৰ আলামগীপুৰ মিৰুতত ঠিক আছে এটা কোৱেশ্চন আপোনালোকে হেতু আহি গ'ল ইয়াৰ পৰা হয়নে এণ্ড দাইমাবাদ যোনটো সাউথাৰ্ণ মোষ্ট সাইড অফ আইভিসি বুলি কনসিডাৰ কৰা হৈছে আইভিসি সাউথাৰ্ণ মোষ্ট সাইড কোনটো হ'ব তেতিয়া দেন দাইমাবাদ মহাৰাষ্ট্ৰ ক'ত আছে ইণ্ডিয়াত এণ্ড দ্য নৰ্দাৰ্ণ মোষ্ট সাইড অফ আইভিসি ইজ জম্মু এণ্ড কাশ্মীৰছ মণ্ট চ' সেই ধৰণে এই সৰু সৰু কনচেপ্টবোৰৰ পৰাই বা সৰু সৰু নোটছবোৰৰ পৰাই আপুনি কেনেকৈ আপোনাৰ প্ৰিলিমছৰ কাৰণে নোট বনাব মই আজি ৱেটো কৈ দিছোঁ in this way you can make your notes for prelims but for means you have to change your this notes making process because in mains you need to elaborate or you need to describe something about the art and architecture during that particular civilization so hetu kane olop details ot ami discuss koriboi lagibo hetu poroboti video ta moi discuss korim hope ajir video tu apnalokok jotesto upokito korise boli akhar rakhisu thank you